আজমলৰ বিৰুদ্ধে খুব ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ আজমলৰ দিনত বিভিন্ন সাম্প্ৰদায়িক সংঘৰ্ষ হৈছিল বিজেপিৰ দিনত কোনো ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ হোৱা নাই আজমলে পূৰ্বতে মছজিদ মক্কা ভঙাৰ কথা কৈছিল এতিয়া মা ভগ্নীক বলাৎকাৰৰ কথা তেওঁ আৰম্ভ কৰিছে এই ধৰণে খুব উজাৰে যে আজমলৰ বিৰুদ্ধে ৰঞ্জিত আছে তেনেকুৱা বহু কথা কৈছিল যে ৰঞ্জিত দাসে এম এল এ হ'লে ইয়াতে মছজিদ মক্তা ভাঙি দিব গতিকে ইয়াৰে সংখ্যালঘু ৰাইজে দেখিছে মছজিদ মক্তা ভাঙি দিয়া দূৰৰ কথা মছজিদ মক্তাবোৰ সহায়হে কৰিছোঁ গতিকে এইবাৰ তেওঁলোকে দেখিছে মছজিদ মক্তা ভাঙিব বুলি ক'ব নোৱাৰিব কাৰণ কিয় যিহেতু আমাৰ 4.5 বছৰ আজিলৈ এটাও সাম্প্ৰদায়িক সংঘৰ্ষ হোৱা নাই আজমলৰ দিনত বা কংগ্ৰেছৰ দিনত কথাটো একে আজমলৰ দিনত বা কংগ্ৰেছৰ দিনত আগতে বহু সাম্প্ৰদায়িক সংঘৰ্ষ হৈছিলে মানুহে শান্তিৰে নিদ্ৰা থ'ব পৰা নাছিল 2014 চনত যেতিয়া কোকৰাঝাৰত ঘটনা ঘটিছিলে অসমৰ উত্তৰ অঞ্চলত শোণিতপুৰত যেতিয়া ঘটনা ঘটিছিলে বহুকেইজন মানুহ তেতিয়া হত্যা হৈছিলে আৰু সেই সময়ত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ ডাঙৰীয়াৰ নিৰ্দেশত ৰাজনাথ সিং ডাঙৰীয়া আহি পেলাই যি ব্যৱস্থা কৰিলে আৰু সেই ব্যৱস্থাৰ ফলস্বৰূপে সেই দিনৰ পৰা আজিলৈ কোনো ধৰণৰ এটাও তেনেকুৱাকৈ হত্যাকাণ্ড অপহৰণ তেনেকুৱা হোৱা নাই আৰু বিটিচিত শান্তি স্থাপন কৰিলে আমাৰ মাননীয় নেতৃত্বৰ কেন্দ্ৰীয় নেতৃত্বৰ ৰাজনাথ সিং ডাঙৰীয়া তাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ আৰু এই কথাষাৰ ধৰ্মীয় সংখ্যালঘু সংখ্যাগুৰুৱে হওক বা যি জাতি জনগোষ্ঠীয়ে নহওক কিয় সকলোৱে স্বীকাৰ কৰে ভোট হয়তো নিদিব পাৰে দিব পাৰে সেইটো তেওঁলোকৰ কথা কিন্তু আমি যে শান্তি স্থাপন কৰিছোঁ মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দিনত আৰু যেতিয়া গৃহমন্ত্ৰী যেতিয়া হ'ল ৰাজনাথ সিং ডাঙৰীয়া আৰু তেওঁ যি ব্যৱস্থা কৰি পেলাই অল ক্লিয়াৰ অপাৰেশ্যনৰ জৰিয়তে যি ব্যৱস্থা কৰিলে তাৰ পিছৰ পৰা শান্তিত নিদ্ৰা ইয়াৰে মানুহে নিদ্ৰা যাপন কৰিব পাৰিছে ধৰ্মীয় ভোট তেওঁলোকে ভাবিছে যে সংখ্যালঘু সমাজৰ মানুহ যিহেতু শিক্ষাৰ ক্ষেত্ৰত অনগ্ৰসৰ কিছু হ'লেও গতিকে ধৰ্মীয় মেৰুকৰণ কৰিলে তেওঁলোকে লাভ হ'ব বুলি ভাবিছে কিন্তু তেওঁলোকৰ কাৰণে দুৰ্ভাগ্য যে এতিয়া ধৰ্মীয় সংখ্যালঘু মানুহসকল বিবেকবান হৈছে কাৰণ কিয় তেওঁলোকৰ ল'ৰা ছোৱালী লিখা পঢ়াকে আদি কৰি ইণ্টাৰনেটকে আদি কৰি আৰু লগতে অসম চৰকাৰৰ সৰ্বস্পৰ্শী সৰ্বব্যাপী পি এম জয় ঘৰৰ যি 7 লাখ ঘৰ 7 লাখ ঘৰৰ ভিতৰত 3.5 লাখতকৈ অধিক ঘৰ সংখ্যালঘু সমাজে লাভ কৰিছে সৌভাগ্য আঁচনিৰ 50%তকৈ বেছি লাভ কৰিছে আমাৰ মাইনৰিটি সমাজে লাভ কৰিছে উজ্বলাৰ মাইনৰিটি মানুহে 50% অধিক লাভ কৰিছে ঠিক তেনেকুৱাকৈ আমাৰ বৃদ্ধ পেঞ্চনেই হওক বা আমাৰ যি অৰুণোদয় আঁচনি যি দুখীয়া বিধৱা মহিলাৰ পেঞ্চন 50%তকৈ অধিক লাভ কৰিছে মাইনৰিটি সমাজে লাভ কৰিছে গতিকে সেইকাৰণে তেওঁলোকে দেখিছে যে এনেকুৱা যদি উদ্ভুত যদি কথা ক'ব পাৰোঁ যে কি ঠিক হয়তো তেনেকুৱা ধৰণৰ কথা হ'ব পাৰে আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এচিচিৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 375 নম্বৰত